500 বছৰ পিছত পুনৰ উভতি আহিব ৰামচন্দ্ৰ। আকৌ হ'ব দীপাৱলী। সকলোৰে পদূলিত জ্বলি উঠিব বন্তি। বছৰৰ পিছত বছৰ ধৰি কৰা অপেক্ষাৰ অন্ত পৰিব। ৰামচন্দ্ৰ উভতি আহিব। 22 জানুৱাৰী দেশৰ কোটি কোটি লোকৰ ঘৰত পালন কৰা হ'ব দীপাৱলী। প্ৰস্তুত কৰা হৈছে 108 ফুট দীঘল এডাল বিশাল ধূপকাঠি। ভাৰতৰ ইতিহাসৰ অতি মহত্বপূৰ্ণ দিন হিচাপে বিবেচিত হ'ব 22 জানুৱাৰীৰ দিনটো। বছৰৰ পিছত বছৰ ধৰি কৰা অপেক্ষাৰ অন্তত ৰাম ভক্তসকলৰ ৰাম মন্দিৰ স্থাপনৰ সপোন পূৰণ হ'বলৈ গৈ আছে। মন্দিৰত ভগৱান ৰামৰ অসাধাৰণ কাৰুকাৰ্যৰ মূৰ্তি স্থাপন কৰা হৈছে। 22 জানুৱাৰীৰ দিনটোতে প্ৰতিষ্ঠা হ'ব অযোধ্যাৰ ৰাম মন্দিৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিব ৰাম মন্দিৰ। ৰাম জন্মভূমিৰ তীৰ্থ ন্যাসৰ পৰা প্ৰধানমন্ত্ৰীক জনোৱা হয় আমন্ত্ৰণ। উল্লেখ যে অসমৰো 61 গৰাকী নামঘৰীয়া সত্ৰাধিকাৰ আৰু পূজাৰী যাব অযোধ্যালৈ। সমগ্ৰ দেশজুৰি ৰাম ভক্তসকলে এই দিনটোত মহা সমাৰোহেৰে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাত অংশগ্ৰহণ কৰিব। নিউজ ডেস্ক।